আকৌ উজলিছে ৰিয়ান পৰাগ। IPLৰ নকআউট খেলত দুৰ্দান্ত প্ৰদৰ্শন অসম সন্তান ৰিয়ান পৰাগৰ। এলিমিনেটৰ মেটছত ৰিয়ানৰ বিক্ৰমেৰে জয়ী হল ৰাজস্থান ৰয়েলছ। য়েছাছি জয়ছৱালৰ লগতে দলৰ বিজয়ত ৰিয়ান পৰাগৰ বহুমূল্য অৱদান। 26 বলত 36 ৰানৰ দৰ্শনীয় ইনিংছেৰে আৰআৰৰ জয়ত ৰিয়ানে আগবঢ়ালে গুৰুত্বপূৰ্ণ অৱদান। ধাৰাবাহিকভাৱে সুন্দৰ প্ৰদৰ্শন অব্যাহত ৰাখিছে অসম সন্তান ৰিয়ানে। 2024ৰ IPLত স্বমহিমাৰে উদ্ভাসিত হৈ উঠা ৰিয়ান পৰাগ হৈছে অন্যতম খেলুৱৈ। কেৱল অসমবাসীৰেই নহয়, সমগ্ৰ দেশ তথা ক্ৰিকেট বিশ্বৰেই দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে অসম গৌৰৱ ৰিয়ান পৰাগে। BCCIৰ নজৰতো পৰিছে সুদক্ষ অলৰাউণ্ডাৰ ৰিয়ান পৰাগ। চলিত IPL ছিজনত ৰিয়ানৰ বেটিং প্ৰদৰ্শন হৈছে অতি উন্নত। 15খন খেলত ৰিয়ানৰ মুঠ ৰান হ'ল 567। ৰিয়ানৰ গড় ৰান হৈছে 56.70। ষ্ট্ৰাইক ৰেট 151.6, য'ত আছে 4টা অৰ্ধশতক। সৰ্বাধিক ৰান অপৰাজিত 84। মুঠ ৰানৰ ক্ষেত্ৰত তৃতীয় স্থানত আছে ৰিয়ান পৰাগ। বিৰাট কোহলিৰ 741 আৰু ঋতুৰাজ গাইকোৱাডৰ 583 ৰানৰ পিছতে ৰিয়ানৰ মুঠ ৰান হৈছে 567। 13টা ইনিংছত ৰিয়ানৰ 40টা 4 আৰু 33টা 6। আৰম্ভণিৰে পৰাই সুন্দৰ প্ৰদৰ্শন কৰা ৰিয়ানে ৰচিছে IPLৰ কেইবাটাও অভিলেখ। IPLৰ আন কেপ খেলুৱৈ হিচাপে চলিত ছিজনত সৰ্বাধিক ৰান কৰিছে ৰিয়ানে। আনহাতে IPLৰ ইতিহাসত আন কেপ খেলুৱৈ হিচাপে সৰ্বাধিক ৰান কৰা খেলুৱৈৰ তালিকাত তৃতীয় স্থানত আছে ৰিয়ান পৰাগ। ইয়াৰ পূৰ্বে ছন মাৰ্চে 2008 চনত কৰিছিল 616 ৰান আৰু 2023 চনত য়েছাছি জয়ছৱালে কৰিছিল 625 ৰান। আনহাতে ৰাজস্থান ৰয়েলছৰ হৈ সৰ্বাধিক ৰান সংগ্ৰহকাৰীৰ তালিকাতো তৃতীয় স্থানত আছে ৰিয়ান পৰাগ। প্ৰথম স্থানত 863 ৰানেৰে আছে জোচ বাটলাৰ আৰু দ্বিতীয় স্থানত আছে য়েছাছি জয়ছৱাল। IPLত এটা ছিজনত চতুৰ্থ স্থান বা তাৰ তলৰ স্থানত বেটিং কৰি সৰ্বাধিক ৰান সংগ্ৰহ কৰা খেলুৱৈৰ দ্বিতীয় শীৰ্ষত আছে ৰিয়ান পৰাগ। 579 ৰানেৰে প্ৰথম স্থানত আছে ঋষভ পণ্ট। চলিত IPLতেই প্ৰথম অৱস্থাত বিৰাট কোহলিক চেৰ পেলাই অৰেঞ্জ কেপ দখল কৰিবলৈ সক্ষম হৈছিল ৰিয়ানে। অৱশ্যে পৰৱৰ্তী সময়ত পুনৰ অৰেঞ্জ কেপৰ দৌৰত পিছ পৰি ৰৈ নামি আহে ৰিয়ান। চলিত IPLত LSGৰ বিৰুদ্ধে 43 ৰান আৰু 14 ৰান কৰে ৰিয়ান পৰাগে। দিল্লী কেপিটেলছৰ বিৰুদ্ধে অপৰাজিত 84 ৰান আৰু 27 ৰান। মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে অপৰাজিত 54 ৰান। RCBৰ বিৰুদ্ধে 4 ৰান। গুজৰাট টাইটেনছৰ বিৰুদ্ধে 76 ৰান। পঞ্জাব কিংছৰ বিৰুদ্ধে 23 ৰান আৰু 48 ৰান। কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে 34 ৰান। ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে 77 ৰান আৰু চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে অপৰাজিত 47 ৰান কৰে ৰিয়ান পৰাগে। RCBৰ বিৰুদ্ধে এলিমিনেটৰ খেলত কৰে 36 ৰান। ৰাজস্থান ৰয়েলছৰ পৰৱৰ্তী খেল আছে শুকুৰবাৰে ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে। দ্বিতীয়খন কোৱালিফায়াৰ খেলত বিজয়ী হলে ফাইনেলত প্ৰৱেশ কৰিব ৰিয়ানৰ দল ৰাজস্থান ৰয়েলছ। অসমবাসীৰ আশা, আগন্তুক খেলত ৰিয়ানে নিজস্ব শৈলীৰে খেলি দলক বিজয় কৰাব। IPLৰ ফাইনেলত ৰিয়ান পৰাগৰ খেল চাবলৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে অসমবাসী। সমগ্ৰ অসমৰ শুভেচ্ছা আৰু আশীৰ্বাদ আছে ৰিয়ানৰ সৈতে। অসমবাসীৰেই নহয়, দেশবাসী আৰু ক্ৰিকেট জগতৰ এই নয়নৰ মণি হৈ পৰক ৰিয়ান পৰাগ। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট।